প্রথমে আপুনি এই দৃশ্যটোলৈ ভালদৰে মন কৰক। চৌদিশে বাঢ়নি পানীৰ তাণ্ডৱ, কিন্তু তাৰ মাজতে এটা বিশেষ মন্দিৰ। হিমাচলত এতিয়া প্ৰকৃতিৰ ধ্বংসলীলা। চৌদিশে মানুহৰ আৰ্তনাদ। বানৰ তীব্ৰ সোঁতে উটুৱাই লৈ গৈছে সকলো, কিন্তু তীব্ৰ সোঁতেও ক্ষতি কৰিব পৰা নাই এটা বিশেষ মন্দিৰক। এয়াই যে ভগৱানৰ লীলা। চাওক পুনৰ এই দৃশ্য। পাহাৰৰ পৰা নামি আহিছে বাঢ়নি পানী, আৰু তাৰ মাজতেই এই বিশেষ মন্দিৰটো। আপোনাৰো হয়তো গাৰনোম শিয়ৰি উঠিছে এই দৃশ্য দেখি। হিমাচলৰ কুল্লু, মানালী, মাণ্ডি আদি ঠাইসমূহত এতিয়া সকলো ধ্বংসস্তূপত পৰিণত হৈছে। হাজাৰ হাজাৰ লোক গৃহহীন হৈছে, বহু লোকৰ মৃত্যু হৈছে। কিন্তু প্ৰকৃতিৰ ধ্বংসলীলাৰ মাজতেই চৰ্চাত আছে এই বিশেষ মন্দিৰটো। মন্দিৰটোৰ চৌদিশে আপুনি যদি লক্ষ্য কৰে, ভয়ংকৰ পৰিস্থিতি, কিন্তু আওকাণ কৰা নাই এই মন্দিৰটোৱে। একেই স্থানতেই থাকি গ'ল এই বিশেষ মন্দিৰটো। এই দৃশ্য এতিয়া সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে। লগতে দৃশ্যটো দেখি এতিয়া সকলো আচৰিত হৈছে। সঁচাকৈ এয়া যেন ভগৱানৰ মহিমা। নিউজ ডেস্ক রিপোর্ট, অসম লাইভ 24। প্রথমে আপুনি এই দৃশ্যটোলৈ ভালদৰে মন কৰক। চৌদিশে বাঢ়নি পানীৰ তাণ্ডৱ, কিন্তু তাৰ মাজতে এটা বিশেষ মন্দিৰ। হিমাচলত এতিয়া প্ৰকৃতিৰ ধ্বংসলীলা। চৌদিশে মানুহৰ আৰ্তনাদ। বানৰ তীব্ৰ সোঁতে উটুৱাই লৈ গৈছে সকলো, কিন্তু তীব্ৰ সোঁতেও ক্ষতি কৰিব পৰা নাই এটা বিশেষ মন্দিৰক। এয়াই যে ভগৱানৰ লীলা। চাওক পুনৰ এই দৃশ্য। পাহাৰৰ পৰা নামি আহিছে বাঢ়নি পানী, আৰু তাৰ মাজতেই এই বিশেষ মন্দিৰটো। আপোনাৰো হয়তো গাৰনোম শিয়ৰি উঠিছে এই দৃশ্য দেখি। হিমাচলৰ কুল্লু, মানালী, মাণ্ডি আদি ঠাইসমূহত এতিয়া সকলো ধ্বংসস্তূপত পৰিণত হৈছে। হাজাৰ হাজাৰ লোক গৃহহীন হৈছে, বহু লোকৰ মৃত্যু হৈছে। কিন্তু প্ৰকৃতিৰ ধ্বংসলীলাৰ মাজতেই চৰ্চাত আছে এই বিশেষ মন্দিৰটো। মন্দিৰটোৰ চৌদিশে আপুনি যদি লক্ষ্য কৰে, ভয়ংকৰ পৰিস্থিতি, কিন্তু আওকাণ কৰা নাই এই মন্দিৰটোৱে। একেই স্থানতেই থাকি গ'ল এই বিশেষ মন্দিৰটো। এই দৃশ্য এতিয়া সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে। লগতে দৃশ্যটো দেখি এতিয়া সকলো আচৰিত হৈছে। সঁচাকৈ এয়া যেন ভগৱানৰ মহিমা। নিউজ ডেস্ক রিপোর্ট, অসম লাইভ 24।